শীঘ্ৰে অসম চৰকাৰৰ 1,00,000 পদত নিযুক্তি প্ৰদান কৰিব। ভিন্ন ভিন্ন বিভাগৰ ভিন্ন পৰীক্ষাৰ বিপৰীতে এবাৰ মুখ্যমন্ত্ৰীৰ পৰামৰ্শ অনুসৰি মূলত এটা পৰীক্ষাই অনুষ্ঠিত কৰি নিযুক্তি প্ৰদান কৰাৰ বাবে অসম চৰকাৰে চিন্তা চৰ্চা কৰিছে। এই মন্তব্য কৰে অসম চৰকাৰৰ মন্ত্ৰী তথা বিজেপিৰ সভাপতি ৰঞ্জিত দাসে। আজি বজালি জিলাৰ পাঠশালাত উপস্থিত হৈ এই মন্তব্য কৰে মন্ত্ৰী ৰঞ্জিত দাসে। আনহাতে অতি শীঘ্ৰে জল জীৱন মিছনৰ অধীনত 111টা জুনিয়ৰ ইঞ্জিনিয়াৰ পদ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ 171টা জুনিয়ৰ ইঞ্জিনিয়াৰ আৰু এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পদত নিযুক্তি দিয়া হ'ব বুলিও দাসে সংবাদ মাধ্যমৰ আগত সদৰি কৰে। মন্ত্ৰী ৰঞ্জিত দাসে আজি পাঠশালাত সত্য পৰলোকপ্ৰাপ্তি ঘটা বিশিষ্ট শিক্ষাবিদ সম্পূৰ্ণানন্দ তালুকদাৰৰ বাসগৃহত উপস্থিত হৈ তেওঁৰ পৰিয়ালৰ লোককো সাক্ষাৎ কৰে। আপুনি বিভাগৰ কৰিছে, কিন্তু বহুতৰ এটা মানে প্ৰশ্ন হৈ আছে, যিসকল যুৱক যুৱতীয়ে ইতিমধ্যে নিযুক্তিৰ কাৰণে বাট চাই আছে, কেতিয়ালৈকে বিজ্ঞাপন দিব বা কেতিয়া এই কামখিনি কেতিয়ালৈকে আৰম্ভ হ'ব? চাওক, আমি সম্পূৰ্ণ বিভাগসমূহৰ পৰা তথ্য আমি বিচাৰিছোঁ, কোন কোন বিভাগত কিমান পোষ্ট খালী আছে আৰু সেইবোৰ সম্পূৰ্ণ বিভাগ। কাৰণ আজি আমি দেখিছোঁ যে প্ৰত্যেক বিভাগে যেতিয়া বিজ্ঞাপন দিয়ে, প্ৰত্যেক বিভাগৰ চাকৰিৰ কাৰণে এই অসমৰ সমস্ত ল'ৰা ছোৱালীখিনি তাতে দৌৰাদৌৰি কৰে। এবাৰ এক্সাইজত দিয়ে একেখিনি মানুহে, এবাৰ পি এন আৰত দিয়ে, এবাৰ হয়তো জলসিঞ্চনত দিয়ে, তো একেখিনি মানুহে কিন্তু পৰীক্ষাবোৰ দি থাকে। আমি সেইকাৰণে চিন্তা কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো পৰামৰ্শ আগবঢ়াইছে যে একেলগে যদি কম্বাইন কৰি পেলাই যদি আমি পৰীক্ষা পাতোঁ, তেতিয়াহ'লে এবাৰে দৌৰিলে হয়, এবাৰে পৰীক্ষাত বহিলে হয়। নহ'লে মানুহৰ কি থাকে যে অমুকত নাপালে তমুকত চান্স ল'ব, তমুকত নহয় তমুকত চান্স ল'ব। তো আল্টিমেটলি আমি দেখিছোঁ যে বহু সংখ্যক মানুহে ৰৈ যায়। গতিকে এই কম্বাইন পৰীক্ষা যিটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো চিন্তা, এই চিন্তাক আমি ধন্যবাদ জনাইছোঁ। কাৰণ একেলগে আমি 1,00,000 তেনেকুৱাকৈ চাকৰি দিলে হয়তো মেৰিটতে পাব, কিন্তু যদি আমি ছেপাৰেটকৈ পাতোঁ তেতিয়াহ'লে বহু ক্ষেত্ৰত কি হয়, অপশ্যন আহি যায়। কোনোবাই হয়তো ফৰেষ্টত কৰি আছিলে, তেওঁ ভাবিলে যে নহয় মই এতিয়া ফৰেষ্টটো এৰি দিম, পি এন আৰ ডিত কৰিম। কোনোবাই ভাবিলে যে নহয় মই এক্সাইজত কৰিম। গতিকে সেই অপশ্যনটো নাথাকি পেলাই আল্টিমেটলি চাকৰিটো কনফাৰ্ম হ'ব। আৰু তাৰ মাজতে ইতিমধ্যে আমি কিছু সিদ্ধান্ত লৈছোঁ তৎকালীনভাৱে যিসমূহত আমাৰ পোষ্ট লগা আছে, যেনেকুৱাকৈ আমাৰ জল জীৱন মিছন মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফ্লেগশ্বিপ প্ৰগ্ৰাম। আমি প্ৰতিটো গাঁও অঞ্চলৰ মানুহৰ ঘৰত আমি নলীৰ জৰিয়তে পানী যোগানৰ আমাৰ যি প্ৰগ্ৰাম, গতিকে এইটো প্ৰগ্ৰাম যিহেতু টাইম বাউণ্ড প্ৰগ্ৰাম, যাৰ কাৰণে আমি প্ৰায় 111টা আমি জুনিয়ৰ ইঞ্জিনিয়াৰক আমি 3F-ত লোৱাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এইটো আমি মানে কম্বাইন পৰীক্ষালৈ আমি বাট নাচাওঁ। আৰু ইতিমধ্যে 171টা PHC ডিপাৰ্টমেণ্টৰ 171, তাত এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আৰু আমাৰ জুনিয়ৰ ইঞ্জিনিয়াৰক ইতিমধ্যে আমি বিজ্ঞাপন APSC কৰিব দিছোঁ, সম্পূৰ্ণ দায়িত্ব দিছোঁ। বাকী আমাৰ ইমিডিয়েটলি আমাৰ 111টা যিটো দিবলগীয়া আছে, সেইখিনি আমি APSCলৈ নৰৈ পেলাই আমি বিভাগে আমি নিজে 3F-ত এপইণ্টমেণ্ট দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ। বাকী পদসমূহ আমি একেলগে দিয়াৰ ব্যৱস্থা কৰোঁ। সম্পূৰ্ণানন্দ তালুকদাৰ অকল এগৰাকী ব্যক্তি নাছিলে, তেখেতে এটা অনুষ্ঠান আছিলে। আৰু এইগৰাকী মহান ব্যক্তিয়ে তেখেতৰ নিজৰ জীৱনৰ সমস্ত যি আয়, সেই আয় আনকি বিভিন্ন সমাজৰ কামত, বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত তেওঁ ব্যয় কৰিছিলে। তেওঁ যিখন পাঠশালা মহাবিদ্যালয় স্থাপন কৰিছিলে, আনকি সেইসকলকো প্ৰাথমিক অৱস্থাত তেওঁ নিজে পোৱা দৰমহা টকা তেওঁ বিলাই দিছিলে। আৰু অকল শিক্ষানুষ্ঠান প্ৰতিষ্ঠাৰ ক্ষেত্ৰতে নহয়, সমগ্ৰ বজালি অঞ্চলত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, আজি আমাৰ জিলাৰ ক্ষেত্ৰতে হওক, মহকুমাৰ ক্ষেত্ৰতে হওক, বজালি বুলি ক'লে সামগ্ৰিকভাৱে সম্পূৰ্ণানন্দ তালুকদাৰ ডাঙৰীয়া নোহোৱাকৈ সকলো কাম যেন অসম্পূৰ্ণ হৈ থাকে, মই সেইটো দেখি আহিছিলোঁ। এইগৰাকী ব্যক্তিক মই নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততো তেখেতৰ পৰা বিভিন্ন ধৰণৰ পৰামৰ্শ গ্ৰহণ কৰিছিলোঁ, আশীৰ্বাদ লৈছিলোঁ। আৰু যিদিনাখন মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ দিনাখনো টেলিফোন যোগে তেখেতৰ পৰা মই আশীৰ্বাদ বিচাৰিছিলোঁ। গতিকে এইগৰাকী ব্যক্তি আমাৰ মাজত নাই, নিয়তিৰ বিধান। গতিকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁৰ যাতে আত্মা যাতে বৈকুণ্ঠত যাতে বাস কৰে। আৰু আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও ফোন যোগে মোৰ জৰিয়তে তেখেতে খবৰ লৈছে, তেওঁলোকক পৰিয়ালবৰ্গক সমবেদনা জনাইছে। আৰু যাৰ কাৰণে আমাৰ এখন আজি দিনত 11 বজাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত এখন সভা এখন আছিলে,
আর তেখেতও কলে যে নহয় আগতে আপনি তেলকর ঘর গিয়ে দেখা দিয়ে হোক যার কারণে আমার সরকারি সভাখনও আমি বিচুয়াইছো পাঁচ বিঘা আমি নিছো গতি আমার সরকারের তরফরপরা হোক বা দলের তরফরপরা হোক এগারী ব্যক্তির আমি মৃত্যুত সকলে মিয়মান হয়েছো বজালীবাসীর ময়ও নিজে মিয়মান হয়েছো আর শোক সন্তত পরিয়াল আমি সম্বর্ধনা জানাইছো কিনা সরকারি কিনা করণীয় থাকি নাকি এই ক্ষেত্রে আগত দিনত চিন্তা চর্চা করলাম এই এটা যেহেতু আপনি